নমস্কাৰ বন্ধুসকল, কি খবৰ? আজি আমাৰ মেম চাহাবক লৈ আহিলোঁ, মানে দাঁতকেইটা অকণমান মানে হাতুৰি বটালি মানে ই মানে চাফা কৰি যাওঁ বুলি লৈ আহিলোঁ ডক্টৰৰ ওচৰলৈ। তাকে চাওকচোন ভিডিঅ'টো। আজি বহুত দিনৰ মূৰত আমাৰ বাইদেউৱে দাঁতখিনি চাফা কৰিলে। এতিয়া দাঁতখিনি দেখাবলৈ আপুনি লাজ কৰিব নালাগে, দেখাওক চাওঁ। চাফা হৈছেনে? লাজ দি মাৰিবা দেই। চাফা হৈছেনে? বা অকণমান আগলৈ আহাচোন, তলৰখিনি দেখুৱা আকৌ। কি মাৰিলে, হাতুৰি বটালি মাৰিলে নেকি ডক্টৰে? দাঁত চাফা কৰিছা, এতিয়া তামোল চামোল বাদ দিয়া, মই তামোল এৰিলো নহয়। তামোল নাখাওঁ, বেলেগ কিবা এটা খাম আকৌ, ল'ৰা ভোক লাগিছে। আজি আজি তোমাক বেলেগ বেলেগ লাগিছে বে, ল'ৰা ভোক লাগিছে, মোৰ ভোক লগা নাই বাৰু। তামোলটো কি ভাত নহয় নহয়, আজি মানুহজনীকে চিনি পোৱা নাই, আমাৰ নিজৰ মানুহজনীকে চিনি পোৱা নাই, ল'ৰাটোৰ লগতে কেলে যি টি কথা কোৱা নাই। তোমাৰ দাঁতকেইটা আকৌ মই ক'লা ৰং মাৰি দিম। এতিয়া তুমি কণ্টিনিউ কি কৰিব লাগিব গম পাইছা নাই? দাঁতখিনি মানে তোমাৰ যদি ভালকৈ ৰাখিবলৈ মন আছে, ব্ৰাছটো মাৰিব লাগিব। এই সপ্তাহত এদিনকে এঙা মাৰিব লাগিব, এঙা মাৰি থাকিব লাগিব, গম পাইছা নাই? এদিন এদিন এদিনতকৈ দুদিন তিনিদিন মাৰিলেও লোকচান নাই বাৰু। ডক্টৰ হ'ব নোৱাৰিলেও কণ্ডাক্টৰ হ'ব পাৰিম নাই। ঠিক আছে দিয়ক ৰাইজ, আপোনালোকক জনাবলৈ এখন ভিডিঅ' কৰিলোঁ আৰু। মানে সকলোৱে কমপ্লেইন থাকে আমাৰ বাইদেউ মানে দাঁতখিনি লেতেৰা হৈ থাকে, গতিকে আজি ইয়াতে হেৰি কৰিলোঁ। ধেমাজি এখন কি এখন কি ক'ত আছে না, ডাক্তৰ দত্ত ডেণ্টেল ক্লিনিক, ইয়াতে কৰিলোঁ সেইখন ওপৰত। মোৰো দাঁতৰ ফিলাপ আছিলে, সেইখিনিও কৰিলোঁ। আৰু আমাৰ বাইদেউ দাঁতখিনি কি বুলি কয় এইটো, স্কেলিং, জানো পাই ইংৰাজীত কি কয় আমি নাজানো। আমাৰ পোৱালিও দাঁত দাম মানে দাঁতৰ লগত বহুত পইচা যাব আৰু, গৈছে আৰু। অ'কে, বাই বাই। আপোনালোকক আপোনালোকে কিন্তু টাইমত দাঁতবোৰ ভালকৈ দেখাই থাকিব দেই ডক্টৰক, নহ'লে কিন্তু অসুবিধা হ'ব আকৌ, মানে দাঁতৰ জ্বালা বহুত বেয়া। যাম যাম ব'লা খামগৈ। অ'কে বাই বাই, স্মাইল প্লিজ। বা বেলেগ আৰু দেই, তাৰ দাঁতেই নাই। আজিৰ পৰা তুমি ভিডিঅ' বনালে মানুহে কমপ্লেইন নকৰে আৰু তোমাক। অকল আপোনালোকৰ কাৰণে মোৰ দাঁতকেইটা চাফা কৰি আনিছোঁ, ভিডিঅ' বনাব, চাব, লাইক কৰিব, কমেণ্ট কৰিব, শ্বেয়াৰ কৰিব। একো নকৰে, কিয় কৰিব? তুমি কি দিছা ৰাইজক? মই তেতিয়াহ'লে এনেই কষ্ট কৰি দাঁত চাফা কৰি আহিছোঁ বুলি, আৰু অকণমান কষ্ট কৰা হ'লে দাঁতকেইটা হোৱাব পৰা হ'ল তেনেকৈ। আমি ক'ত আহিছোঁ আজি? থাই ৰেষ্টুৰেণ্ট যেন পাইছোঁ এখন, ভাল লাগিছে ন ডিজাইন। এইফালে বাহিৰখন কি ধুনীয়া গাড়ী গৈ আছে। গণপতি বাপ্পা মোরিয়া। মোবাইলটো যে কেমেৰাটো কিবা এটা হৈ গৈছোঁ। কি খাইছা? আপুনি কি খাইছে? কফি। কফি এইখিনি কি? মেয়নিজ। এইখিনি কি? চচ। এইটো লগাই খায় নেকি? কি কি যে বস্তুখন খাই চাইছোঁ আৰু দেই জীৱনত, এইবোৰ খায়ে পোৱা নাই ন, এনেকৈ লগাওঁ নেকি? অ' এনেকৈ লগাব লাগিব, এনেকৈ লগাওঁ, এইটো লগাওঁ নেকি? তুমি খাবা নাই? তো আলু হয় নেকি? গৰম গৰম হয় খাই ভাল লাগে। তুমি মোবাইলতহে দেখিছিলোঁ, আজি খাই চাইছোঁ আৰু। নমনে মই মাথাটো বিষাই আছে অথনিবাৰ, এইখনতে ভাল
চেনি মিলাব নালাগে, বেলেগত গ'লে আকৌ চেনি এক্সট্ৰাকে মিলাব লাগে, বৰ কষ্ট। দেখা কেনেকুৱা লাগিছে, খা, মই খেলিছে হেৰি, খা, তাৰ ভোক লাগি আছিলে দুটা, কফি অকণমান খাই দিয়া মা পাব, নালাগে, মোৰ কফিটোতে ভৰাই দিব দিছে। কি ক'বলৈ আছিলে, এই মাৰিডালে খুচি থাকিবলৈ বেয়া, নিজে হাতে লৈ লওঁ, হাতে খাবলৈ ভাল হ'ল, চাওঁ টেষ্টি। তুমি মোক 2 কেজিমান আলু কিনি দিবা ঘৰত, মই এনেকে দীঘলকে ভাজি দিম, সেইটো আলু ভাজি হ'ব, ফ্ৰেঞ্চ ফ্ৰাই নহয়। খোৱা দেই, ভাল আছে, ডাঙৰকে কৰা। বাৰ্গাৰটো কেনেকুৱা লাগিছে দেখা, মজা এইবোৰ খাই খাই আকৌ ঘৰত ভাত নোখোৱা হ'বগৈ। পানী দিয়া, পানী দিয়া, পানী খাই লাহে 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 লাহে, ইমান স্পীডত কেলে খাইছা, চলক। দিনটো গ'লে আৰু, ৰাতিহে হ'ল, আজি দাঁত চাফা কৰিলা বুলি তামোল নোখোৱা নেকি তুমি, নাখাওঁ, মই খাই দিলো আৰু, ইমান মৰমত দিলে, তুমি এৰিছো বুলি কৈছিলা আকৌ কেলে খালা, মানুহে দিয়া বস্তুটো অনাদৰ কৰিব নাপায়, মৰমত দিছে ন তামোলখন, হয় বাৰু ভাইটোতে বিয়াত মৰমত দিলে, ভিডিঅ'টোহে কৰিব নহ'ল, কিন্তু ভিডিঅ'টো কৰিব লাগে, কিন্তু কৰিলে ভালকৈ কৰিব লাগে, আধা খুনীয়া কৰিব নালাগে, কিন্তু মোক আমূলটো আমূল খাম বুলি কৈছিলো, কিন্তু মোক আমূলটো নিদিলে খাবলৈ, অকল দেউতাক তামোল খিলাই দিলে, মোক একো নিদিলে। আজি বা দাঁতৰ কমপ্লেইন নাপায় আৰু ৰাইট। আৰু ঘূৰি আহোঁতে আমি এটা ছেমছাঙৰ মোবাইল লওঁ বুলি ছেমছাঙৰ মোবাইল ষ্ট'ৰত সোমালোঁ, আমাৰ ধেমাজিৰে এখন, এজন হেমন্ত বুলি কয় তেখেতৰ দোকান, আৰু চিনি পাওঁ আগৰ পৰা, হৰা বহুত কণ্টেণ্ট ওলাব দেখোন, কি ইলেকশ্যন, দোকানীয়ে বেছি নহয় 18,000, যিমানো বনো সিমানো ফোন ল'ব লাগিব ন, লোকৰ উন্নতি হয়, তোমাৰ হেৰি অধপতে গৈছে যে, আগতে 35,000 ল'লো, এতিয়া 18,000 লৈছো, মানে ওপৰ বেলেগে ওপৰলৈ যায়, মই তললৈ আহিছো, তাৰপৰা বোলে হেৰি কিমান ল'বাগে, 5,000 6,000 কিপেড লৈ যামগে, 1,200 1,300 বেলেগ এটা কামতে লৈছো, হ'ব দিয়ক, কিবা এটা দিলে হ'ল, নিদিন হ'লেও খালি হাতৰ পৰা পৰিলে যাবগৈ, হ'ব কেমেৰাটো ওলাই থাকে।